আৰু আজি ফলাফল ঘোষণা কৰিছে। এই সফলতাৰ বাবে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ। দ্বিতীয়তে এই পৰীক্ষাত যিসকল কৃতকাৰ্য হ'ল, ষ্টেণ্ড কৰাসকলৰ পৰা আৰম্ভ কৰি তৃতীয় বিভাগত পাছ কৰা সকলোলৈকে মোৰ ফালৰ পৰা মই শুভেচ্ছা আৰু অভিনন্দন জনাইছোঁ। আৰু যিসকল কৃতকাৰ্য হোৱা নাই তেওঁলোককো মই হতাশ নহ'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। জয় পৰাজয়, সফলতা বিফলতা এইটো জীৱনৰ লগৰী, এইটো মাত্ৰ দশম শ্ৰেণীৰ এটা পৰীক্ষা। পৰীক্ষাটোত এইবাৰ উত্তীৰ্ণ হ'ব পৰা নাই, সিয়ে কোনো একো মানে শেষ হৈ যোৱা নাই, গতিকে জীৱন সংগ্ৰাম আছে। গতিকে তেওঁলোকক পুনৰবাৰ চেষ্টা কৰাৰ কাৰণে মোৰ ফালৰ পৰা মই আহ্বান জনাইছোঁ। পৰীক্ষাটো কোভিড পৰিস্থিতিৰ পাছত অনুষ্ঠিত হোৱা এইটো আমাৰ পৰীক্ষা আছিল। যোৱাবাৰ আমি পৰীক্ষা অনুষ্ঠিত নকৰাকৈ আভ্যন্তৰীণ মূল্যায়নৰ ভিত্তিত ফলাফল দিছিলোঁ, আৰু গতিকে ফলাফল সেই সময়ত যথেষ্ট সংখ্যকে পাছ কৰিছিলে, 90% ওপৰত। আৰু কোভিড পৰিস্থিতিৰ পাছৰ এইবাৰ যিটো ফলাফল, এই ফলাফলটোৱে যে কোভিডৰ ইম্পেক্ট এটা যে আমাৰ শিক্ষাৰ ওপৰত পৰিছে সেইটো সূচাইছে। 56.9% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে আৰু একাংশই খুব ভাল ফলাফল কৰিছে আৰু একাংশই ভাল ফলাফল কৰিব পৰা নাই। যিসকলে বেয়া কৰিছে খুবেই বেয়া কৰিছে, তাৰমানে বিশেষকৈ গ্ৰাম্যাঞ্চলত আমাৰ কোভিড পৰিস্থিতিৰ কাৰণে পঢ়া শুনা এইটো নহ'লেই নিচিনা মোৰ অনুমান হৈছে। কেইটামান কথা বিশেষভাৱে পৰিস্ফুট হৈছে ফলাফলটোত, যে সাধাৰণতে আমাৰ মেট্ৰিক পৰীক্ষা বা হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ছাত্ৰীসকলৰ এটা আধিপত্য থাকে, ছাত্ৰীসকলে ফলাফল খুব ভাল কৰে। এইবাৰ এই ফলাফলটোত ছাত্ৰীতকৈ আমাৰ ছাত্ৰসকলৰ ফলাফলে বেছি ভাল হোৱা নিচিনা পৰিলক্ষিত হৈছে, অৰ্থাৎ ট্ৰেণ্ডটো ভংগ হৈছে। কাৰণটো কি এইটো আমি অধ্যয়ন কৰিব লাগিব। দ্বিতীয় এটা কাৰণো যিটো আমি অহৰহভাৱে আমি অধ্যয়নো কৰি আছোঁ, চেষ্টাও কৰি আছোঁ, যে প্ৰথম যিসকল 10টা স্থান যিসকলে পাইছে তাত যদি চোৱা যায় পুনৰবাৰ দেখা যায় যে ইংৰাজী মাধ্যমৰ ছাত্ৰ ছাত্ৰীৰে তাত আধিপত্যটো বেছি। আনকি চৰকাৰী বিদ্যালয় আছে, শংকৰদেৱ শিশু নিকেতনো আছে, জাতীয় বিদ্যালয়ো আছে, কিন্তু এইবাৰ সংখ্যাটো কমিছে। এই বিষয়টো আমি অধ্যয়ন কৰিব লাগিব। আৰু জিলাভিত্তিক যদি আমি ফলাফল চাওঁ তেনেহ'লে কাছাৰ জিলা, কাৰ্বি আংলং, চিৰাং আদি কৰি কিছু জনজাতীয় অধ্যুষিত জিলা, তাতে ফলাফলটো বেয়া হৈছে। তাৰমানে তেওঁলোকে 50ৰ ঘৰটো স্পৰ্শ কৰিব পৰা নাই। গতিকে এই জিলাকেইখনত, বৰাক উপত্যকাত, BTADত, কাৰ্বি আংলঙত, তাৰ বিপৰীতে কাৰ্বি আংলঙৰ বিপৰীতে কিন্তু ডিমা হাছাওত ফলাফল ভাল হৈছে, তেওঁলোকে আগতকৈ উন্নত হৈছে। কি কাৰণে ডিমা হাছাওত ফলাফল উন্নত হ'বলৈ কৰিবলৈ তেওঁলোক সক্ষম হৈছে আমি অধ্যয়ন কৰিম।